নমস্কাৰ কেইদিনমান আগতে আমি ভিডিও এটা বনাইছিলোঁ য'ত আমি কি কৰিছিলোঁ আমাজনৰ পৰা সৰু মাইক্ৰস্কোপ এটা কিনি আনি সেই মানে মাইক্ৰস্কোপটোৰে বেলেগ বেলেগ বস্তু কিছুমান চাইছিলোঁ আমি আৰু মই সেই ভিডিওটোত কৈছিলোঁ যে যদি আপোনালোকে কিছুমান বস্তু চাব খোজে মানে বেলেগ বেলেগ বস্তু যদি চাব খোজে কমেন্ট কৰি জনাব মই সেই কমেন্টবিলাকৰ পৰা পিক কৰি এটা নতুনকৈ ভিডিও বনাম সো আজি আমি এই ভিডিওটোত আপোনালোকে যি বস্তু চাব খুজিছিল সেই বস্তুবিলাক চাম তাৰ ভিতৰত আমাৰ বিকাশ শিৱাগতি চাব খুজিছিল মস্কিটো তাৰ পিছত লজিক্যাল এক্সপেৰিমেন্টে পিয়াজৰ বাকলি চাব খুজিছিল আৰু ভিডিওটো শেষলৈকে চাই থাকিব কাৰণ একদম পিছত এটা মানে ইন্টাৰেষ্টিং বস্তু আমি চাম মানে আমাৰ এই মাইক্ৰস্কোপটোৰে সো বেছি দেৰি নকৰি বলক আমি ভিডিওটো ষ্টাৰ্ট কৰোঁ প্ৰথমতে আমি মহটো চাই লওঁ মাইক্ৰস্কোপটোৰ ভিতৰত মানে হিপাৰে যদি মহটো লৈ চাওঁ আমি এনেকুৱাকৈ একদম ডাঙৰ মহ এটা যেন আমাক মানে আমাৰ লাগিব মই প্ৰথমতে কৈ লওঁ যে ভিডিওটো একদম শেষলৈকে চাব কাৰণ পিছফালে আমি যিটো বস্তু চাব গৈ আছোঁ পিছফালে মই যিটো বস্তু দেখাম আপোনালোকক এই বস্তুটো মই মানে গেৰাণ্টি দি ক'ব পাৰোঁ আপোনালোকে কোনো দিন দেখা নাই বা মানে ভাবি চোৱা নাই যে এনেকুৱা এটা বস্তু মানে হ'ব পাৰে সো ভিডিওটো শেষলৈকে চাই থাকিব আৰু যদি আপোনালোকে পিছফালে মন কৰে দেখা পাব যে কিছুমান সৰু সৰু মানে বহুত খুং কিছুমান আছে মানে কি বুলি কয় এইটো খুং বুলিয়ে ক'ব কি যেন বহুত খুং কিছুমান আছে তাৰপিছত যদি আপোনালোকে পাখি কেইখন চাই একদম ডাঙৰ চৰাইৰ পাখি যেন লাগি আছে তাৰপিছত পাখি দুখনৰ মাজত দুটা সৰু সৰু কিবা বস্তু কি বস্তু মই গম নাপাওঁ সৰু বস্তু দুটা মানে লৰচৰ কৰি আছে আৰু ইয়াৰ যিকিডাল খুং আছে মানে যিকিডালেৰে ই টেষ্ট খায় মানে টেষ্ট পিয়ে তাত মানে কি তিনিডাল মান থকা যেন লাগে কোনডালেৰে মানে হানি দিয়ে মই গম নাপাওঁ সো আপোনালোকে যদি জানে কমেন্ট কৰি জনাব তাৰপিছত বেলেগ আৰু কি চাব ইয়াৰ ভৰিকেইখনলৈ যদি লক্ষ্য কৰে ভৰিকেইখন চাব পাৰে ডাঙৰ ডাঙৰ দেখা পাই আছোঁ আমি সো এইটোৱে আমাৰ মহটো আমি পিছত আৰু এটা মহ চাম বাৰু এইটো অকণমান মানে ডাঙৰ মহ চাই আছোঁ আমি ইয়াৰ পিছত আৰু ইয়াতকৈ সৰু মহ এটা চাম সো এইটো আমাৰ একদম সৰু মহটো ইয়াৰো মানে প্ৰায় একেই আছে কিন্তু অকণমান বেলেগ বেলেগ ইয়াৰ খুংডাল নাই হয়তো ভাঙি গৈছে বা নে আছে মই ধৰিব পৰা নাই সো এইবাৰ আমি পিয়াজৰ বাকলি চাম আমাৰ এই মাইক্ৰস্কোপটোৰে সো তাৰ কাৰণে মই পিয়াজ এটা লৈ আছোঁ আৰু ইয়াৰ প্ৰথমতে আমি ওপৰৰ যিখিনি বাকলি আছে সেইখিনি মানে গুচাই ল'ম তাৰপিছত আমি কি কৰিম ব্লেডেৰে মানে এনেকুৱাকৈ সৰু বা এনেও আমি ওলাই ল'ব পাৰোঁ সো এনেকুৱাকৈ আমি বাকলি টুকুৰা উলিয়াই ল'ম তাৰপিছত আমি কি কৰিম এই বাকলি টুকুৰা মানে মাজেৰে স্লাইচ কৰি তাৰ ভিতৰত যিটো মানে ওপৰৰ এটা তৰপ থাকে সেই তৰপটো আমি এক্সট্ৰা কৰি ল'ম মানে উলিয়াই ল'ম তাৰপিছত আমি সেই তৰপটো চাম আৰু লগতে এইটো চাম টেনশ্যন ল'ব নালাগে দুটা বস্তুৱে চাম আমি মাইক্ৰস্কোপটোৰ ভিতৰত কেনেকুৱা দেখি সো বলক আমি মাইক্ৰস্কোপটোত চাওঁ এই বস্তুটো মানে এই তৰপটো কেনেকুৱা দেখি সো আমাৰ মাইক্ৰস্কোপটো এইটো মানে যদি আপোনালোকে ভালকৈ চোৱা নাই মই আগৰ ভিডিঅ'টোত মানে যিটো মই আগতে বনাইছিলোঁ সেইটোত ভালকৈ মানে ইয়াৰ দেখুওৱা আছে আপোনালোকে চাব পাৰে আই বাটনত লিংক পাই যাব সো প্ৰথমতে যদি আমি সৰু যিটো মানে বাকলিৰ যিটো তৰপ আছে সেইটো যদি চাওঁ এনেকুৱা কিছুমান মানে চাব পাৰে সো যদি আমি সৰু টুকুৰাটো এনেকুৱাকৈ চাওঁ সো অকণমান যদি আমি জুম কৰি চাওঁ বহুত সৰু সৰু দেখা পাই আছোঁ মানে যিহেতু মাইক্ৰস্কোপটোৰ মানে যিটো চোৱা বস্তুটো বহুত সৰু চোৱা মোবাইলটো মানে কেমেৰাটোৰ লগত মানে কি বুলি কওঁ মই মানে চকুৰে বেছি ভালকৈ দেখা পায় যদি আমি জুম কৰি চাওঁ দেখা পাব জুম কৰি ল'লোঁ গতিকে এইবাৰ আপোনালোকে ভালকৈ দেখা পাইছে হয়তো সো কিছুমান সৰু মানে জাল এনেকুৱা ধৰণৰ মানে আকৃতি এটা আছে আৰু লগতে আমি আৰু মানে এনেকৈও ক'ব পাৰোঁ যে কিছুমান মানে ইটাৰ যিবোৰ ৱাল থাকে মানে ইটাৰ ৱাল মানে দেখাত যেনেকুৱা অকণমান মানে তেনেকুৱা ধৰণৰ বুলিও আমি ক'ব পাৰোঁ সো আপোনালোকে মোক কমেন্ট কৰি জনাব আপোনালোকে কেনেকুৱা দেখা পাইছে বা আপোনালোকৰ মতে এই মানে পিয়াজৰ বাকলিটো মানে কেনেকুৱা মানে আকৃতি লৈ আছে বা আকৃতিৰ হয় সো এনেকুৱা আছিল আমাৰ তৰপটো এইবাৰ আমি চাম যিটো কুৰা মানে পিয়াজৰ মানে অৰিজিনেল মানে গোটেই ডাঙৰ বাকলিটো আৰু এই বাকলিটো চাম এইবাৰ আমি সো বাকলিটো যদি চাই আপোনালোকে প্ৰায় একেই দেখি মানে তৰপটো যেনেকুৱা আছিল বাকলিটো তেনেকুৱাই দেখা পাই আছোঁ কিন্তু ইয়াৰ মানে কালাৰটো আছে আগৰটোৰ মানে কালাৰটো নাছিল সো এইটো আমাৰ সেই একেই দেখা হৈ আছে মানে কি ইটাৰ যিটো মানে ইটাৰ যেনেকুৱা মানে ৱাল বুলি ক'ব পাৰোঁ আমি ইটাৰ ৱালখন মানে যেনেকুৱা দেখি প্লাষ্টাৰ কৰাৰ আগত মানে ইটাৰ গাঁথনিবোৰ তেনেকুৱাকৈ মানে এইবোৰক আমি দেখা পাইছোঁ সো যদি আমি বেছিকৈ জুম কৰোঁ একদম মানে
ক্লিয়াৰ হৈ যাব যদি জুম কৰি চাওঁ আমি সো দেখা পাই আছে আপোনালোকে নিশ্চয় সো এইটোই আছিল আমাৰ মানে পিয়াজৰ বাকলি যদি আমি মাইক্ৰস্কোপৰে চাওঁ এনেকুৱা দেখা হয় সো এতিয়া আমি হে আমাৰ ইন্টাৰেষ্টিং বস্তুটো চাম যেটো মই কৈছিলো যে এই ভিডিওটো হেইখলৈকে চাই থাকিব সো আপোনালোকে দেখা পাই আছে এইবোৰ মানে পৰুৱা সব মূৰ ঘুৰাই মাটিত পৰি আছে মানে মদ খোৱা মানুহ যেনেকুৱাকে বাগৰি থাকে ভৰিৰ বল নাথাকে তেনেকুৱাকে মানে বাগৰি পৰি আছে সো ইয়াৰ কাৰণটো মই কৈ আছো যে আমাৰ মানে মাৰাৰ কাৰণে যেটো আমাৰ ধূপ পায় এটো কি নাম মই গম নাপাও এটো ইয়াত লিখা আছে এটো কি বুলি কয় এটো কমফৰ্ট সো ইয়াতে আমাৰ লিখা আছে কমফৰ্ট কিন্তু মই এটো ইউজ যেতিয়া কৰিলো তাৰ পিছত মানে অকনমান পিছত দেখা পালো যে মজিয়াত মোৰ ৰুমত যিখিনি পৰুৱা আছিল বা বাহিৰৰ যিখিনি পৰুৱা ভিতৰলৈ আহি আছিল এই গুটেখিনি পৰুৱা মানে মজিয়াত মূৰ ঘুৰাই পৰি আছে যদি আমি সেই পৰুৱা এটাক ধৰি আনি মাইক্ৰস্কোপটোৰে চাও একদম মানে ক্লিয়াৰ হৈ যাব যে ইহঁতৰ মূৰ ঘুৰাই আছে বা ভৰিখনৰ মানে বল নোহোৱা হৈ গৈছে সো যদি আমি ভালকে চাও দেখা পাম ইয়া চাব পাৰে আপোনালোকে পৰুৱাটো মানে উঠিব পৰা নাই হুস্কাৰিব পৰা নাই ভৰিৰ বল নাই আৰু লগতে মানে বেলেন্স নাই মানে মদ খোৱা মানুহ যেনেকুৱাকে বাগৰি যায় তেনেকুৱাকে বাগৰি যায় সো দেখা পাই আছে সো কিহৰ কাৰণে হৈছে মই গম নাপাও হয়তো মানে মহৰ যেটো ধূপ ইউজ কৰি আছো হেইটো মানে কিহতক এফেক্ট কৰি আছে তো যদি আপোনালোকে জানে কমেন্ট কৰি জনাব কি হৈ আছে ইহতৰ সো এফালৰ পৰা চাব গলে ভালো হ'ল যে আমি পৰুৱাটোক মানে ওচৰৰ পৰা চাব সুযোগ পালো নহলে মানে কি হয় পৰুৱাবোৰ মানে দৌৰি ফুৰে সো আমি এক ঠাই মানে এটা ঠাইত লৈ চাব নোৱাৰো সো আমি যদি পৰুৱাটো ওচৰৰ পৰা চাও দেখা পাই আছে ঠেং কেখন বা পিছফালৰ যেটো এটো কি বুলি কম এটো পেট নে কি গম নাপাও মই ইমান ডাঙৰ কে দেখা পাই আছো আৰু চকু কেইটাও ধুনিয়াকে ক্লিয়াৰ হৈ আছে সো ইয়াৰ পিছতো যদি আপোনালোকে আৰু কিবা চাব খোজে আকৌ কমেন্ট কৰি জনাব মই যদি মানে প্ৰয়োজন হয় আৰু এটা ভিডিও বনাম সো যদি ভিডিওটো চাই ভাল লাগিল লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু যদি মানে এনেকুৱা ধৰণৰ কিছুমান ভিডিও চাই থাকিব বিচাৰে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু মই কেইদিনমান আগতে কৈছিলো যে মোৰ নেক্সট যিবোৰ ভিডিও আছে সেই ভিডিওবিলাক মই হিন্দীত বনাব মানে ট্ৰাই কৰিব খুজি আছো যদি আপোনালোকৰ একো প্ৰবলেম নাই বা যদি বনাব লাগে বা নালাগে কমেন্ট কৰি জনাব সো ধন্যবাদ জয় অসম